অলপ হৈছে না একদম তাকৰা মানুহ। নমস্কাৰ নমস্কাৰ নমস্কাৰ, ৱেলকাম টু মাই ব্লগ। তো গেছ কৰক আজি ক'ত আহিছো, নতুন ব্লগলৈ ক'ত আহিছো মানে। এই গেছ কৰা নাই নেকি, এই নাজানে নেকি, এই এনেকুৱা হ'লে নচলিব দেই। তে আমি আহিছো চি আই টি কোকৰাঝাৰ, চেণ্ট্ৰেল ইনষ্টিটিউট অফ টেকন'লজি। তো মানে এইটো মই পঢ়া কলেজ, মানে বহুতেই ভাল লাগিছে। আফটাৰ ছিক্স মান্থ, ছয় মাহৰ মূৰত আহিছো, কিবা নিজকে মানে নিজৰ এটা ফেমিলি পাৱাৰ যেন লাগিছে, বহুত ভাল লাগিছে। একচুৱেলি কি হ'ল মানে মোৰ ছেকেণ্ড ছেমৰ ৰিজাল্ট দিল, ছেকেণ্ড ছেমৰ যিহেতু ৰিজাল্ট দিল, চ' থাৰ্ড ছেমৰ আমি এডমিশ্যন ল'ব লাগিব। সেই এডমিশ্যনৰ কাৰণে মই আৰু মোৰ দেউতা আহিলোঁ, দেউতা তাতে গাড়ীতে বহি আছে। চ' বহুত ভাল লাগিছে, বহুত ফূৰ্তি, মানে এডমিশ্যন মানে থাৰ্ড ছেমত এতিয়া এডমিশ্যনটো লৈ ল'ম, তাতে লগতে আমি ব্লগটোও কৰিম, আপোনালোকক মোৰ কলেজখন দেখাম, আপোনালোকে চাই থাকক তেতিয়ালৈকে। এইটো হয় এই কোনে কোনে চি আই টিত পঢ়ে এই ৰাস্তাটোতো গমেই পাইছে, এই ৰাস্তাটো কি মানে মেমৰি আৰু এটা, চাই থাকক তেতিয়ালৈকে। আৰু এইটো ছাইড দিয়ে কাৰিগাঁও যায়, আৰু আমি যাম এইফাল দি আমাৰ কলেজৰ ফাৰ্ষ্ট গেটলৈকে। ফাৰ্ষ্ট গেট মানে ইফাল দি এটা ছেকেণ্ড গেট পাব, সেইটো আপোনালোকক দেখাই আছোঁ। আৰু এইটো হয় ইয়াৰে ছাইনবোৰ্ডটো, যাতে আপোনালোকে অহাৰ সময়ত গম পায় আৰু কি যে চেণ্ট্ৰেল ইনষ্টিটিউট অফ টেকন'লজি কোকৰাঝাৰ আপোনালোকে আহি আছে। চ' ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু ইফালে আমি যাম, টু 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 টুকে যাম, খোজকাঢ়ি নহয় গাড়ীতে যাম। ব'লক, কোকৰাঝাৰ চি আই টিৰ গেট নম্বৰ ওৱান আহি যে, ইয়াতে লেখা আছে গেট নম্বৰ। আৰু ইফালে বাইক পাৰ্কিঙৰ কাৰণে জেগা আছে, ইফালে কাৰ পাৰ্কিঙৰ কাৰণে জেগা আছে, মানে ভালকে আছে আৰু, আপোনালোকে আহিব পাৰে। এতিয়া আমি ভিতৰলৈকে যাম। ফাইনেলি চি আই টি কেম্পাছত সোমালোঁ, আৰু সোমোৱাৰ আগতে এণ্ট্ৰি কৰিব লাগিব ইয়াতে আমাৰ খুৰাহঁতৰ তাতে, মানে গেটৰ ভিতৰত সোমোৱাৰ লগে লগে, আৰু সোমোৱাৰ লগে লগে ইয়াতে আমি চেনিটাইজ কৰিব লাগিব, ইয়াতে ফুল্লি অট'মেটিক চেনিটাইজিং টানেল। চ' ইয়াতে আমি এতিয়া চেনিটাইজ কৰিম নিজকে, পূৰা একদম ফুল্লি চেনিটাইজ কৰি কাৰণে সোমাই যাম ভিতৰত। আৰু এইটো হয় কোকৰাঝাৰ চি আই টিৰ এডমিনিষ্ট্ৰেটিভ ব্লক, আৰু এইটো হয় তাৰে এটা সৰু ঠাই এ টি এম, যাতে ষ্টুডেণ্টবিলাকে কেতিয়াবা নিজৰ বস্তু লাগে বা পইচা লগা হ'লে ইয়াৰ পৰা ল'ব পাৰে। ধুনীয়াকৈ ছিষ্টেম এটা বনাই দিছে আৰু, এইখন ফ্লেগ ইমান ধুনীয়া দৃশ্য। আৰু ইয়াতে আৰু চেনিটাইজ কৰিব লাগিব, যে কি যে ইমান ধুনীয়াকৈ ইয়াতে মানে বস্তুবিলাক কৰি দিছে কি যে আমি প্ৰটেকশ্যনটো কেনেকুৱা, প্ৰটেকশ্যনটো কেনেকুৱা, সেইকাৰণে এতিয়া দেউতাই যাব চেনিটাইজ কৰিব, লগতে ময়ো যাম। চিটিফি দিছে, গা ধুৱাই দিয়ে একদম, দেউতাই গা ধুই দিছে একদম। ভিতৰলৈ যাওঁ, চ' আমি এডমিনিষ্ট্ৰেটিভ ব্লকৰ পৰা ওলাই আহিলোঁ। ওলাই কাৰণে আমি এটা বস্তু গম পালোঁ যে এডমিশ্যনটো অনলাইন হ'ব, অফলাইন নহয়। চ' যোনে যোনে আহিম বুলি ভাবি আছে আপোনালোকে নাহিব, কাৰণ অনলাইন হ'ব, আপোনালোকে ৱেবছাইটত পাই যাব এডমিশ্যন চেলত। চ' এডমিশ্যন সেইটোত আৰু ৱেবছাইটত। চ' চি আই টিত আমি এতিয়া আহিলোঁ এই এচ এন এম হোষ্টেলৰ ফালে, সুজিত নাৰ্জাৰী বয়েজ হোষ্টেল। চ' এইটো হয় আমাৰ সুজিত নাৰ্জাৰী বয়েজ হোষ্টেল। এতিয়া ভিতৰলৈকে নাযাওঁ আৰু, ইয়াৰ পৰা দেখাই দিলোঁ বয়েজ হোষ্টেল। ইয়াতে মোৰ ফাৰ্ষ্ট ইয়াৰ, ইয়াতে মানে মই হোষ্টেলাৰ নহয়, কিন্তু হ'লেও মানে কেতিয়াবা কেতিয়াবা থকা যায় ন, কিবা ইম্পৰ্টেণ্ট কাম চাম থাকিলে। চ' ইয়াতে আছিলোঁ, চ' মেমৰিজ আৰু এইবিলাক। এতিয়া আমি ছিনিয়ৰ হৈ যাম ছিনিয়ৰলৈ, সিফালে বয়েজ হোষ্টেল ছিনিয়ৰবিলাকৰ বয়েজ হোষ্টেল আছে, তাতে যাম। চ' এডমিশ্যনটোতো অনলাইন হ'ব, চ' তেতিয়ালৈকে আপোনালোকে কোকৰাঝাৰ চি আই টিখনৰে ভালকৈ টুৰ এখন দিওঁ, আহক তেনেহ'লে।
এইফালে হয় ইটো হয় আমাৰ টিচাৰ্ছ বিলাকৰ কোৱাৰ্টাৰ আৰু আছে পিছফালে হেনেকে ইটো হয় হোষ্টেল ওৱান মানে ট্ৰেন্সিষ্ট হোষ্টেল ওৱান ইটো টিচাৰ্ছ কোৱাৰ্টাৰ ওৱান তাৰ পিছত ইতা আমি আহিম নেক্সট টু হল নেক্সট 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 ইটো হয় গেষ্ট হাউচ এই যে দেখা আছে গেষ্ট হাউচ ইয়াতে গেষ্ট হাউচ মানে কি ইয়াতে যেতিয়া কোনোবা আহে বাহিৰৰ পৰা তেতিয়া ইয়াতে থাকিব পাৰে আৰু বহুত ভালকে এটা হেৰি কৰা আছে ধুনীয়া হয় না এটা বঢ়িয়া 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 জাগা একদম আৰু ছোৱালীবিলাকৰ কাৰণে এটা হোষ্টেল বনাই দিছে ধুনীয়াকে আপোনালোকে চাব পাৰে ধুনীয়া হোষ্টেল আৰু ইফাল দি আৰু যাম আপোনালোকে এইবিলাক ডাঙৰ ডাঙৰ কোৱাৰ্টাৰ নতুনকে বনাই আছে মানে ডেভেলপিং ন ডেভেলপ কৰি আছে এইখনে হয় এছ জে হোষ্টেল আৰু এইখনে হয় জে ডি হোষ্টেল আৰু ইফালে এই দুটা হোষ্টেলৰ কেণ্টিন আপোনালোকক ভালকে এতিয়া তাৰ লগত যাই কেনে দেখা প্ৰকাণ্ড হোষ্টেল না বহুত ডাঙৰ ভিতৰত আৰু বঢ়িয়া জাগা মজা লাগছে একদম এই যে আমাৰ এছ জে হোষ্টেল এছ জে হোষ্টেলৰ ল'ৰাবিলাকে ইয়াতে চিলাই দি একদম লাইট ঠুকি দিব একদম মজাকে এতিয়া আহিব আমাৰ জে ডি হোষ্টেল আৰু তাৰ মাজতে এই যে অপেন জিম আছে ইয়াতে অপেন জিম ভিতৰত আপোনালোকে যা ৰ দুটা ভিতৰত যাই কেনে দেখাই আছো ভিতৰত ভাইৰেল গ'ল বলক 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 চলি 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 আমাক কওক দুটাই বলে এক্সারসাইজ করে কি একদম বডি বানাবো বলে এই তো দে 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 দুটা জোর লাগা জোর লাগা এই সাভার অফিস পালে গুড়ে যাব হলো হইছে না একদম টাকরা মানু এই যে এটু হয় জেডি হোস্টেল ইফালে এস জে হোস্টেল ধুনিয়া ধুনীয়া পরিবেশ বহুত ধুনীয়া পরিবেশ আৰু আপোনালোকক যে কৈছিলোঁ কি যে ছেকেণ্ড গেট এখন আছে এইখনে হয় ছেকেণ্ড গেট মানে ইফালদি কাৰেগাঁও হৈ যেতিয়া যোনে আহে তেওঁলোকে ইয়াতে চেণ্ট্ৰেল ইনষ্টিটিউট বুলি লেখা থাকিব ইফালদি সোমাব পাৰে কিন্তু ইয়াতকৈ ভাল সিফালদি সোমোৱা গেট ওৱানৰ পৰা সোমোৱা চ' ইখন এখন ছেকেণ্ড গেট মই দেখাই দিছোঁ আপোনালোকক এতিয়া আপোনালোকক ভালকৈ লাইব্ৰেৰী চাইব্ৰেৰী সেইবিলাক দেখাম ব্লক ব্লক জলদি হওক এই যে আহি পালোঁ আৰু আপোনালোক তেতিয়া ক'লোঁ যে ইখন ইটো হয় এডমিনিষ্ট্ৰেটিভ বিল্ডিং আৰু এতিয়া আমি আহি পালোঁ এইটো হয় আমাৰ মেইন বিল্ডিং ইয়াতে আমাৰ ক্লাছ টাছ চব হয় তাৰপিছত এইকেইটা হয় আমাৰ বাছ কলেজ বাছ আৰু কলেজ বাছটো কিয় দিছে মানে যোনবিলাক ষ্টুডেণ্ট বাহিৰত থাকে বা যোনবিলাক টিচাৰ বাহিৰত থাকে সেইবিলাক টিচাৰক লৈ অনাৰ কাৰণে যেনেকৈ মই কোকৰাঝাৰ টাউনৰ পৰা আহোঁ চ' এই বাছখনে লৈ আনে আৰু এই যে দূৰত দেখি জানো মই জুম কৰি দেখাই আছোঁ আপোনালোকে এইটো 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 চেণ্ট্ৰেল লাইব্ৰেৰী অফ চি আই টি কোকৰাঝাৰ এইখন হয় ওৱান অফ দ্য লাৰ্জেষ্ট লাইব্ৰেৰী হা কোকৰাঝাৰৰ আৰু গোটেই সেই অসমৰ কোৱা যাব আৰু বহুত ডাঙৰ বহুত ধৰণৰ বুকছ আছে তেনেহ'লে ব'লক এতিয়া আমি এই যে ভিতৰলৈ আগমন দিওঁ ব'লক আহক Feel the waves cut through me Hypnotized by the sounds I'm breathing in Hold tight, hold tight Chemicals collide Hold tight, hold tight, hold tight
ফাইনেলি গোটেইখিনি দেখালো আপোনালোকক বহুত ধুনীয়াকে যিখিনি পাৰো দেখালো আৰু যোনবোৰে মিস কৰি আছে চি আই টি কোকৰাঝাৰ ষ্টুডেণ্টবিলাক স্পেচিয়েলি দাদা ভণ্টি মোৰ বাইদেউ মোৰ বন্ধু মোৰ বান্ধৱীসকল সবকে কৈছোঁ চাব ফুল ভিডিঅ'টো এখনলৈকে যদি চাইছে কেনেকুৱা হৈছে ক'ব কমেণ্ট কৰি জনাব আৰু মেইনলি কি হ'ল আমাৰ চি আই টিত অসমৰ ওপৰঞ্চি আৰু উৰিষ্যা বিহাৰ অন্ধ্ৰপ্ৰদেশ এনেকুৱা অনন্য ভাৰতৰ বিভিন্ন জেগাৰ পৰা ষ্টুডেণ্ট আহে আহি কাৰণে ইয়াতে এডমিশ্যন লয় আৰু আপোনালোকে জানিব লাগে ন এডমিশ্যন কোন কোন ব্ৰাঞ্চত কোন কোন কি আছে কেনেকৈ লয় চ' মানে কি হ'ল ইয়াতে ডিপ্ল'মাটো হয় আফটাৰ মেট্ৰিক পাছ কৰি লোৱা যায় আৰু আফটাৰ ক্লাছ টুৱেলভো লোৱা যায় সেইটো আপোনালোকৰ ইচ্ছা কিন্তু ডিপ্ল'মাটো আফটাৰ মেট্ৰিক পাছ কৰাৰ পিছতো ইয়াতে লোৱা যায় আৰু ক্লাছ টুৱেল্ভ পাছ কৰাৰ পিছত ইয়াতে বিটেক লোৱা যায় তাৰপিছত আৰু নতুনকৈ ইয়াতে এম টেক আৰু পি এইচ ডিও খুলিছে চ' আপোনালোকে যোনে যোনে এম টেক কৰিব মন পি এইচ ডি ইয়াতে কৰিব মন ইয়াতে আহি কেনে কৰিব পাৰে আৰু তাৰ বাহিৰেও যেনেকৈ এডমিশ্যন লয় এডমিশ্যন লোৱাৰ সময়ত বিটেকৰ ক্ষেত্ৰত কি হয় কি যে ষ্টুডেণ্টবিলাকে অনলি চি আই টিৰ এক্সামটো দিয়ে চি আই টিৰ এক্সাম থ্ৰু নে নহয় আমি মই নিজে জেই মেইনছৰ থ্ৰু দি আহিছোঁ চ' জেই মেইনছত কি হ'ব আপোনালোকে ফৰ্ম ফিল আপ যেতিয়া কৰিব তেতিয়া কৰাৰ সময়ত জেই মেইনছৰ নাম তাতে মেনশ্যন হ'ব জেই মেইনছৰ নাম মেনশ্যন হোৱাৰ লগে লগে আপোনালোকে যেতিয়া যিখিনি মাৰ্কছ পাইছে আপোনালোকে মাৰ্কশ্বীটটোৱে সতি তাতে জমা দিব লাগিব অনলাইন থ্ৰু দি আৰু অফলাইন থ্ৰু দিও যোনে যোনে আহি কাৰণে ক'ব পাৰে আহি কাৰণে জমা দিব পাৰে চ' আহি কাৰণে জমা দি কেনে এটা এডমিশ্যন লৈ ল'ব পাৰে কাউন্সিলিং হ'ব আপোনালোকক মাতিব কোনে কোনে এডমিশ্যন এলিজিবল হ'ব এলিজিবলবিলাকক তাতে এডমিশ্যন দি দিব সেনেকৈ এডমিশ্যন ল'ব তেতিয়া হকিন আপোনালোকে ফুল ভিডিঅ'টো চালে চাগে হৈ গ'ল আপোনালোকে দেখিলে ইনফৰ্মেশ্যনটো পালে নে নাই ভাল লাগিলে নাই ইনফৰ্মেশ্যনটো আৰু গোটেই টুৰটো ভাল লাগিলে নাই ভাল লাগিলে কমেণ্ট কৰি জনাব আৰু বহুত ভাল লাগিল এটা সেইকাৰণে বহুত দিনৰ মূৰত ছয় মাহৰ মূৰত আহিলোঁ চ' এইখিনিতে আৰু ভিডিঅ'টো সামৰি মাৰিলোঁ সামৰি মাৰিলে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যোনবিলাক বস্তু ভাল লাগিছে কমেণ্ট কৰিব আৰু যদি নতুন হয় চেনেলটো লগ ইন তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব টিল দেন টাটা বাই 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 বাই